Assalamualaikum warahmatullahi wabarakatuh. Aja 9 tarikh julai 2022 shonibar khabarat istiqbal garazar onora biaglunore onora fati asi ai aisha foiler shurut sai ajjar arabi sir khabarar surukhi shan prenet marhaye barmar dozen dozen shoinnam rpdf or 11 jon larai goriya bideshor khabarar surukhi বৰ্ডাৰৰ ফজাতৰ হল গৰি বল্লা চুদানৰ আল বুৰহান লৈ ব্ৰজা মন্দিত ফঁইছে বুলি হয়ে ইথিঅপিয়াৰ প্ৰাইম মিনিষ্টাৰে খবৰৰ তাফচিল সোমবাৰ দিন শ্বান প্ৰেনৰ পেখন টাউনশ্বিপত ইনকিলাবী ডায়কলে মিলিটেৰীৰ গাঁতি থামলা কৰিবাৰ কোচিছ কৰিবাৰ বাদে ওগা ডৰ লাৰাই ঐদে টাইমত বৰ্মাৰ মিলিটেৰী হুকুমাতৰ 40 জনৰ ওৱৰে সৈন্য আৰু পি ডি এফৰ 11 জন লাৰাই গৰিয়া মাৰা হাইয়ে বিন্না ফাঁচব আজ দিহিয়া কাৰেণ্ডি নেশ্যনেলিটিজ ডিফেন্স ফৰ্চ কে এন ডি এফ কাৰেণ্ডি নেশ্যনেল প্ৰগ্ৰেছিভ পাৰ্টিৰ চাতি কাৰেণ্ডি আৰ্মি পি ডি এফৰ অন্য দুৱা ডায়ে দৈনৰ শ্বান প্ৰেনেৰ পেকন টাউনশ্বিপৰ শুৱে পাই এয়ে দে লল পাতৰ ফাৰা কলৰ ডাকে মিলিটেৰীৰ গাঁঠি অকলৰ মাজে হামলা গৈছে ইনকিলাবী ফৌজ অকলতো জেতে গাঁঠি ইন কাবু কৰি পেলাবাৰ ৱক্ত ইয়ে বৰ্মাৰ মিলিটেৰীয়ে বেছি কামানৰ হামলাৰ দ্বাৰা জবাব দিয়ে আৰু বেছি কৰি সৈন্য লামায়ে আর হিতরা জাগা ধরি রাখে লড়াই ইনর টাইমত 11 জন ইনকিলাবি লড়াই করে ইয়া মারা হাইয়ে হামলা হিবা মাঝে বর্মার মিলিটারি হুকুমাতর 40 জনের ওর সৈন্য মারি ফেলাইয়ে আর আরো বেশি সৈন্য কলরে জখম গজ্জে বলি কে এন ডি এফ এ দাবি গজ্জে সোর্স ইরাওয়াডি বৰ্ডাৰৰ ফজাতৰ জৰিয়া আতিয়াৰ দৈজ্যা লাৰাই অয়েদেহে মছলাহি আনৰে শান্তি চাতে হল গৰি বল্লা আত্ৰাফৰ দেশ চুদানৰ নেতালৈ একান ৰজা মন্দিত ফঁইছে বুলি ইথিঅপিয়াৰ প্ৰাইম মিনিষ্টাৰ আবি আহমেদে হৈয়ে গেলদা মাছত গৰমা গৰমি চলে দেহানিলা বৰ্ডাৰৰ এলেকাত লাৰাইবাৰ বাদেতো এই দুনী নেতাৰ দৰমিয়ানত মচৰাইবা অয়ে যেনে চুদানে হৈয়ে দে ইথিঅপিয়াৰ ফৌজসকলে চুদানৰ সৈন্যসকলৰ ওগা ডাইৰে দৰি ফেলাই বাদে মাৰি ফেলাইয়ে এই দাবীয়ানৰে ইথিঅপিয়ায়ে ইনকাৰ গজ্জে মঙ্গলবাৰ দিন কেনিয়াৰ ৰাজধানী নাইৰবীৰ মাজেও এদে হানিলা আষ্টৱান দেশলে বন্য দেহানিলা এলেকাৰ জমৰীয়া ইণ্টাৰ গভাৰ্ণমেণ্টেল অথৰিটি অন ডেভেলপমেণ্ট আই জি এ ডিৰ ওগা বৈঠকৰ ফাকতো ইথিঅপিয়াৰ প্ৰাইম মিনিষ্টাৰে চুদানৰ মিলিটেৰী নেতা জেনেৰেল আব্দুল ফাত্তাহ আল বুৰহানলৈ দলাৱয়ে মঙ্গলবাৰ দিন টুইটাৰৰ মাজে আবিয়ে লিখে দে শান্তি চাতে হামগৰি বল্লা দুনি দেশতো বেছি চাদ দেহানিলা মামলা অকল আছে দেহে হঠাৎ আৰা দুনিজনে ৰাজি হয়ে হাঁচ মছলা অকল হল গৰি বল্লা মচৰা দে শান্তিৰ হল নেলাই বল্লা আৰা দুনিজনে এখন ৱাদা গজি বুলি তাই হয়ে চৰ্চ আল জাজিৰা আজিৰ সাজ খবৰ এদে এদূৰ আৰু বিচি চয়াদ ফোনে অকল বিয়াক বুলনৰে শুকুৰিয়া সহি টাইমৰৰে প্ৰতিদিনৰ এণ্ডিলা নয়া খবৰ পাই বল্লা চেনেল গোৱাৰে ছাবস্ক্ৰাইব কৰন আৰু বেছি বেছি শ্বেয়াৰ কৰিয়ৰে অন্য কিয়াৰিও চাইবাৰ মৌকা কৰি দন আছালামু আলাইকুম ৱৰাহমাতুল্লাহি ৱাবাৰাকাতুহু